सब ब्रह्मपुत्र गरखहनिया आजिर पुरा आरम्भ हुआ ना बहुत दिन आम देखी आम जन्म आगरपर ब्रह्मपुत्र गरखहनिया चलि কিন্তু আজিলৈকে আমাৰ স্থানীয় বিধায়ক হওক সাংসদে হওক বা চৰকাৰে ইমান দিনৰ যে চৰকাৰ গল কংগ্ৰেছ চৰকাৰ বিজেপি চৰকাৰ আমাৰ ইমান ইয়াৰ পৰা বহুত নেতা সৃষ্টি হ'ল সকলোৱে কেৱল মিছা আৰু ভুৱা প্ৰতিশ্ৰুতি দিলে যে ব্ৰহ্মপুত্ৰ গৰখনীয়া ৰক্ষা কৰা হ'ব কিন্তু আজিলৈকে তেখেতসকলৰ প্ৰতিশ্ৰুতি কেৱল মিছা আৰু মিছা প্ৰতিশ্ৰুতিয়ে হৈ ৰল যাৰ কাৰণে আজিৰ তাৰিখত হাজাৰ হাজাৰ মানুহ আজি ঘৰ দুৱাৰ ভাঙি আজি বিভিন্ন ঠাইলৈ স্থানান্তৰিত হ'বলগীয়া হৈছে আজি বৰ দুখৰ বিষয় যে দক্ষিণ লম্বা সমষ্টিত আমাৰ এই মাটিপাটা অঞ্চল যিধৰণৰ ব্ৰহ্মপুত্ৰ গৰখনীয়া তাণ্ডৱ দেখিছে সৃষ্টি হৈছে ইয়াত নিশ্চয়কৈ দেখি কোনোবাই নেদেখিলে হয়তো ভাবিবলৈ আচৰিত হ'ব যে এনেকুৱা তাণ্ডৱ সৃষ্টি হৈছে অথচ আজিৰ তাৰিখত আমাৰ স্থানীয় বিধায়কগৰাকী স্থানীয় সাংসদগৰাকী বা চৰকাৰৰ কোনো এজন প্ৰতিনিধিয়ে আহি এইখিনি অঞ্চল পৰিদৰ্শন কৰা নাই বা এটা জৰুৰী পদক্ষেপ গ্ৰহণ কৰা নাই আজি চাওক ব্ৰহ্মপুত্ৰ গৰখনীয়া হৈ আছে এফালে আকৌ বানপানীয়ে তাণ্ডৱ সৃষ্টি কৰিছে যাৰ ফলত মানুহৰ মাজত এটা হাহাকাৰ সৃষ্টি হৈছে মানুহে ক'ত যাব ক'ত থাকিব ঘৰ বাৰী কেনেকৈ টনা লোৱা কৰিব এই ক্ষেত্ৰত চৰকাৰ বা প্ৰশাসনৰ ফালৰ পৰাও কোনো পদক্ষেপ গ্ৰহণ কৰা নাই।